আপোনাৰ যথেষ্টখিনি আমাৰ ভাল লগা কথা যে আমি ৰাজ্যিক পৰ্যায়ত এখন গুৰুত্বপূৰ্ণ বৰ্ধিত বিষয়ভাৱে সভা আমি ইয়াত অনুষ্ঠিত কৰিছোঁ আৰু ইতিমধ্যে হৈ যোৱাৰ ৰাষ্ট্ৰীয় যিখন কাৰ্যনিৰ্বাহক সভা আছিলে তাত বিভিন্ন ধৰণৰ বিষয়ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছিলে আলোচনা হৈছিলে তাৰ সবিশেষ ইয়াত আকৌ ৰাজ্যিক পৰ্যায়ত আলোচনা কৰিবলৈ এখন বৰ্ধিত কাৰ্যনিৰ্বাহক সভা ইয়াত আলোচনা অনুষ্ঠিত কৰিছোঁ আৰু লগতে ইয়াত যিহেতু আমাৰ বিভিন্ন জিলাৰ বিষয়ভাৱে আমাৰ জিলা সভাপতি আহিব আমাৰ প্ৰভাৰী সভাপতিসকল আহিব ৰাষ্ট্ৰীয় ৰাজ্যিক বিষয়ভাৱেসকল আহিব বিধায়ক মন্ত্ৰীসকল আহিব সেইটো কাৰণে আমাৰ স্থানীয় আমাৰ যিখিনি আমাৰ বুথ আছে বুথ পৰ্যায়তো তেখেতসকলে ইয়াত বুথৰ কিখিনি আমাৰ সাংগঠনিক ভেটি কথোপকথন হৈ আছে তাৰো বুজ ল'বলৈ চেষ্টা কৰিব আৰু এখন সভা শেষ হোৱাৰ পিছত বুথে বুথে তেখেতসকলে সভা কৰিব।